আজি একদম এনেকুৱা ষ্টাইল মাৰিছো নহয় তিনি মাহমান হ'ল কি জানি সেই যে 12 hours শাড়ী চেলেঞ্জ কৰিছিলো সেইদিনাই যি ষ্টাইল মাৰিছিলো অকণ তাৰ পিছত আৰু ষ্টাইল মাৰাই নাই তো চেণ্ডেলটো নাই মোৰ হাৱাই চেণ্ডেলে জীৱন হৈছে বৰ্তমান কোৱাই নাই নহয় এই চেণ্ডেলৰ আখ্যানটো তো দুটামান পোৱালি কুকুৰ আছিলে পোৱালি থাকোঁতে দাদা আৰু ময়ে তামাম খুৱাওঁ মানে মৰমতে খুৱাওঁতে খুৱাওঁতে ডাঙৰ হ'ল তাৰপিছত কি কৰিলে মোৰ তিনিযোৰ চপ্পল খালে দাদাৰ এযোৰ খালে আৰু এযোৰ আজি খালে ৰাতিপুৱা তো আজি আমি গৈ আছো সন্যাসী মন্দিৰ সন্যাসী পাহাৰলৈ তো ইয়াতে বেছি আৰু নবকো নহ'লে বৰ খাই যাব ৰাস্তাই ৰাস্তাই বকি বকি যাম তাৰপিছত মন্দিৰত গৈ বকিম চব চপ্পল খাই খতম কৰিছে তই ভাগ তোক ফাটাব যদি কিবা কাৰণত কপাল বেয়া থাকে যোনযোৰ পিন্ধিছো সেইযোৰ যদি ফাটি যায় ছিঙি যায় তেতিয়া এইযোৰে কাম চলাওঁ যোগাৰ আজি মোৰ জেগাটো মই দখল কৰিছো মই খেদি দিছো পাছফালে মাৰ লগত গাড়ী চাৰিবিলাক যে ইমান গৰম হৈছে একদম ফাটি গৈছে আমি ভিতৰৰ ৰাস্তা দি গৈ আছো মানে পুৰণি বঙাইগাঁও হৈ ওলাম আৰু আমি এতিয়া সোঁফালে টাৰ্ণ ললো তাৰপিছত এইখন হৈছে বীৰজোৰা মহাবিদ্যালয় অৰ্থাৎ বীৰজোৰা ছায়েন্স কলেজ এইখন বাওঁফালে পৰে আপুনি যদি উত্তৰ শালমাৰা হৈ আহে মানে নেশ্যনেল হাইৱে 31 হৈ যদি আহে তেতিয়াহ'লে পাব আৰু এইটো হৈছে শ্বহীদ পেটি তো এয়া আমি আহি পালোৱে সন্যাসী পাহাৰ শিৱ মন্দিৰলৈ আমি যোনটো মূল ৰাস্তা সন্যাসী মন্দিৰ যোৱা তাতে সোমালোঁ এইটো ৰাস্তাৰে যায় এই পিছফালে আছে ট্ৰেইন গেট ইমান এন্ধাৰ এন্ধাৰ কিয় দেখিছে ন পিছফালে আছে ট্ৰেইন গেট তাতে দুটা লাইন এটা লাইন খোলা আৰু এটা লাইন এতিয়ালৈকে অপেনে হোৱা নাই এইটো চাইডেৰে যায় বৈতামাৰি দোকান এখন আছে দুখনে হয় এখন বন্ধ আছে আৰু এখন খোলা জেগাটোৰ নাম বোলে সন্যাসী পাহাৰ বাহ মজা চলিয়া তাকতে যাই লওক তাৰপিছত সন্যাসীয়ে বনো নে বৈৰাগীয়ে বনো তেতিয়া পিছত দেখা যাব আৰু ইমান ৰদ তাৰপিছত ৰাস্তা হৈছে দুটা বাওঁফালেদি সন্যাসী মন্দিৰ আৰু সোঁফালেদি গ্ৰীণলেণ্ড প্ৰাকৃতিক উদ্যান ইয়াৰ কাম ষ্টাৰ্ট হৈছিল বনোৱা কিন্তু আধাতে ষ্টপ হৈ আছে কমপ্লিট হোৱাই নাই সেয়া আমি পাই গ'লো বুম বুম ইয়ে আহি পালোঁ এতিয়া পঢ়ি লওক মই আকৌ ওলটাই দেখিছোঁ আগতে যাই লওক সেৱা কৰি লওক তাৰপিছত ভালকৈ দেখাম মই ভাবিছিলোঁ এদিন লগৰ লগত আহিম আৰু এদিন ফেমিলিৰ লগত আহিম ফেমিলিৰ লগত আহিলে ইমান দোষটো মানে ওলাই নাহে কিবা ফেমিলি টাইপ হৈ যায় অলপ এনেকৈ মস্তি মাৰি ব্লগ বনাম লগৰকেইটাৰ লগত তেতিয়া আহিম আৰু ফেমিলিৰ লগত আহোঁতে সেইদিনা অকল এনজয় কৰিম এই যে বৰষুণ কেৱল বৰষুণৰ কাৰণে পিছুৱাই পঢ়া নহ'লেই জয়াল পৰিৱেশটো একদম টিকুটমান জয়াল নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ আশা কৰোঁ সবৰে ভাল মোৰটো ভালেই সদায় নিচিনাকৈ জুই
তো আজি মই আপোনালোক লৈ আহিছো বঙাইগাঁও জিলাৰ সন্যাসী পাহাৰলৈ। আমাৰ টাইম লাগিলে 10 মিনিট মান। ইয়াতে ডাইৰেকশ্যন দিয়া আছে শিৱ মন্দিৰলৈ আৰু এটা শ্ৰী শ্ৰী গুৰু মন্দিৰ। মই ইয়াতে ঘৰ বান্ধিম। এনেকুৱা জেগাত মস্ত ভাল লাগিছে। শ্ৰী শ্ৰী মুক্তিনাথ সিদ্ধ যোগাশ্ৰম এই চাকৰ ইয়াতে চপ্পল খুলিলোঁ আৰু এনেকৈ এনেকৈ গৈ মন্দিৰত প্ৰৱেশ কৰিম এতিয়া। এইটো জিৰণি চৰা। ইয়াতে বহাৰ কাৰণে ধুনীয়া জেগা আছে, পানীৰ ব্যৱস্থা ভালেকেইটা, টেপ আছে, বেচিন আছে, ডাষ্টবিন আৰু সেইটো শিল এটা আছে, তাতে পূজা কৰে। কেনে ধুনীয়া সেইটো সেইটো চাইডেৰে ওপৰলৈ যায় আৰু এইটো চাইডেৰে শিৱ মন্দিৰলৈ আহে। একদম এই কি লংকেশ্বৰ মন্দিৰৰ লেখিয়া এই মাস্কখন বেলুন বেলুন গোন্ধাইছে হেই। দেউ পূজা দিলো আমি, দেউত অকমান কথা পাতো মন্দিৰটো বিষয়ে। 9 বছৰৰ পৰা ইয়াতে আছে। এনেই কৰ মানুহ। তো মই যেতিয়া দেউৰ লগত কথা পাতি আছিলোঁ তেতিয়া শংকৰ ঘণ্টাৰ আৱাজ আহি আছিলে, যাৰ কাৰণে কথাখিনি অস্পষ্ট হৈ থাকিলে আৰু মই ভালকৈ নুশুনিলোঁ। তো যিমানখিনি শুনিছোঁ তাৰ আধাৰত আপোনালোকক জনাইছোঁ মন্দিৰটো সম্পৰ্কত থকা প্ৰবাদটোৰ বিষয়ে। তো পুৰণি কালৰ পৰা ইয়াত সাধু সন্ন্যাসীয়ে যোগ সাধনা কৰিছিল। তো সেই সময়ত একদম পৌৰাণিক কালত মানে এগৰাকী লেংটা সাধু নামেৰে সন্ন্যাসী আছিল। তো তেওঁ যোগ সাধনা কৰে আৰু সেই একে সময়তে জেলকাঝাৰ অৰ্থাৎ য'ত দেউৰ ঘৰ তাতে এগৰাকী জয়ধন নামেৰে বাবা আছিল আৰু সেই বাবাগৰাকীক মতাই আনি লেংটা সাধুৱে মন্দিৰটো সম্পৰ্কে অৱগত কৰায়। ঠিক তেনেতে জয়ধন বাবাৰ এগৰাকী শিষ্যক শিৱ বাবাই সপোনত দেখা দি কয় যে মই ইয়াত বসবাস কৰি আছোঁ, মোক ভালকৈ পূজা দিব লাগে। তাৰপিছত ইয়াতে মন্দিৰ স্থাপন হ'ল আৰু মাটি খান্দি কিছুমান সৰু সুৰা মূৰ্তি উদ্ধাৰ কৰিলে। তাৰপিছত আপোনালোকে এতিয়া বাস্তৱ ৰূপ দেখিবলৈ পাইছে। দেউৰ নাম হ'ল ধূপেন চন্দ্ৰ ৰয় আৰু থাকে জেলকাঝাৰ ৰয় ৰায় ৰায় মানে পাহৰি গৈছিলো, তেওঁ নিজে আহিছে মোক ক'বলৈ, মোৰ নামটো সোধাই নাই। পূজা দিয়া হ'লেই দুটা মন্দিৰত আৰু এইটো শিল যে এইটো খনন কাৰ্যৰ ফলত উদ্ধাৰ হোৱা। যিমানবোৰ পাহাৰত এনেকুৱা মন্দিৰ আছে চব অকণমান সাদৃশ্য আছে কিন্তু দেই। আৰু এইটো হৈছে সন্ন্যাসী বাবাৰ মন্দিৰ। এই শিলকেইটা দেখিছে যে এইকেইটা সপোনত যে দেখা দিছিল যোধন বাবাৰ শিষ্যগৰাকীক, সেই সপোনত দেখা দিয়াৰ পাছত খান্দি উলিয়াইছিলে এই শিলকেইটা মাটিৰ তলৰ পৰা। সন্ন্যাসী মন্দিৰ বা সন্ন্যাসী পাহাৰ বুলি আমি চবেই জানো বা এতিয়া গম পালোঁ। তো মনত সচৰাচৰ অহা প্ৰশ্নটো হৈছে ইয়াত দেউ বা গুৰু বা অধ্যক্ষ হ'বৰ কাৰণে বৈৰাগ্য হ'ব লাগে নেকি, অৰ্থাৎ বিয়া নপতা হ'ব লাগে নেকি? তেনেকুৱা কোনো কথা নাই, বিয়া পতা মানুহো দেউ হ'ব পাৰে আৰু বিয়া নপতা মানুহো দেউ হ'ব পাৰে, অৰ্থাৎ বৈৰাগ্য হোৱাৰ প্ৰয়োজন নাই। তো মোৰ মনত সকজা এটা লাগি আছিলে যে নামটো যিহেতু সন্ন্যাসী, তো সন্ন্যাস লোৱা মানুহে কেৱল গুৰু বা দেউ বা অধ্যক্ষ হ'ব পাৰে নেকি? তো কথাটো ক্লিয়াৰ হ'ল বাৰু। এইটো হৈছে ৰান্ধনি ঘৰ। এই দাদাজন ৰান্ধনি আৰু দাদাই প্ৰসাদৰ কাৰণে নাৰিকল কাটি আছে আৰু থকা কোঠালি
তো অধ্যক্ষ এ দেউ লগত কথা পাতিলো যে এ দেউ হইছে অধ্যক্ষ আৰু এটো জিয়নি কথা সব সুবিধা আছে বাকি কিটা হল এ ঠেতৰি কাকে কি কৰিছে ইমান গুৰু আছিল সাধু আছিল লগ গিয়া দেখিছে মানে লসাব গাদ ভালে কিটা আছে পুৰুষ মহিলা আজি ব্লেক পার্টি আহা নাই বাৰু আমি এ বৰ্তমান লৈকে ভিৰ নাই মন্দিৰটো যে 2004 চনত নিৰ্মাণ কৰিছিল এডাল হৈছে টিকলুচা নাৰিকল গছ চাওক ওপৰ ফালে ধুনীয়া ন কিন্তু তলত চাব একোৱেই নাই কোনো মতে জিন্দা আছে আকৌ ডাঙৰ খুঁটা এডাল বান্ধি দিছে মজবুতকৈ যাতে ভাগি নপৰে ফল আছে টিকলা টিকলা তিনিটা তলৰ ফালে আধা নাই হলেও জি থাকিব বাচি থাকিব আৰু মই ব্লগটোৰ জৰিয়তে থুলমূলকৈ আপোনালোকক দেখুৱাবলৈ যত্ন কৰিলোঁ নাজানো কেনেকুৱা বনিছে প্ৰথমতে এখন গেট পাইছিলোঁ এইখন সেইখন এক নম্বৰ এইখন দুই নম্বৰ আৰু সেই এইটো ছাইডত আছে এইখন সেইখন তিনি নম্বৰ আমি আহি পালো এণ্ডিংটো যে দিব নোৱাৰিলো আজি এবাৰো বুম বুম কোৱা হোৱা নাই তো আমি ঘৰ আহি পালো মস্ত ৰদ দিছে নাজানো আপোনালোকে ব্লগটো ভাল পালে নে নাই ভাল হোৱা নামি জানো তো হলেও লাইক এটা দিব আৰু কেনে পালে কমেণ্ট কৰি জনাব আৰু নতুনকৈ যদি ভিজিট কৰিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব তো হ'ব আৰু বেছি নবগো একদম শেষত সকলোৰে ভালক লগতে মোৰো টাটা বাই বাই বুম বুম।